দেৰগাঁও দুৰ্ঘটনাৰ প্ৰকৃত কাৰণ উদঙাই গৌৰৱ গগৈ এবাৰ বিস্ফোৰণ ঘটাইছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাইছে গৌৰৱ গগৈয়ে। সবিশেষ জনাবলৈ গৈছো, গৌৰৱ গগৈয়ে বিস্ফোৰক মন্তব্য কৰিছে, যিখন চৰকাৰে বাছৰ ড্ৰাইভাৰক বাছৰ মালিকক মাতি জেৰা কৰিব পাৰে, কিন্তু কয়লাৰ গাড়ীখন যিখনে দুৰ্ঘটনা সংঘটিত কৰিছিল তাৰ মালিকক, সেই গাড়ীখনৰ মালিকক কিয় মাতিব নোৱাৰে সেই সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰিছে গৌৰৱ গগৈ। আৰু কেইবাটাও প্ৰশ্ন কৰিছে যে ছিট বেল্ট নাবান্ধিলে ৰাজ্য চৰকাৰে ফাইন কাটে, কিন্তু সেইখন ৰাজ্য চৰকাৰে কয়লাৰ মালিকলৈ কিয় ভয় কৰে সেই প্ৰশ্নটো উত্থাপন কৰিছে গৌৰৱ গগৈয়ে। হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাইছে গৌৰৱ গগৈয়ে। গৌৰৱ গগৈয়ে কি মন্তব্য কৰিছে সেই মন্তব্য আমি শুনাই ল'ব বিচাৰিছোঁ। পুলিচ থানা, বিভিন্ন পুলিচ থানাক টার্গেট দিয়া গৈছে যে যদি কোনোবাই সিট বেল্ট পিন্ধা নাই ফাইন, যদি কোনোবাই হেলমেট পিন্ধা নাই ফাইন, যদি কোনোবাই রেড লাইট ক্রস কৰিলে ফাইন, ঠিকই আছে। কিন্তু যেতিয়া কয়লা এটা ট্রাক দেৰগাঁও যেতিয়া বাছৰ লগত দুর্ঘটনা হল, বাছৰ মালিকক জেৰা কৰা গল, কয়লা ট্রাকৰ মালিকক কোনো ধৰণৰ প্রশ্ন নাই। আজি অসমৰ ভিতৰত ড্ৰাগছৰ চিণ্ডিকেট চলি আছে, কাঠৰ চিণ্ডিকেট চলি আছে, সুপাৰি চিণ্ডিকেট চলি আছে, তেওঁলোকৰ ওপৰত চিণ্ডিকেট চলোৱা মানুহ ওপৰত কোনো পেনাল্টি নাই, চিণ্ডিকেট চলোৱা মানুহ ওপৰত কোনো ফাইন নাই, চিণ্ডিকেট চলোৱা মানুহ ওপৰত কোনো পুলিচৰ কোনো পদক্ষেপ নাই। এই আইন, এই পেনাল্টি, এই ফাইন মাত্ৰ অসমৰ দুখীয়া মানুহৰ কাৰণে, চিণ্ডিকেটৰ ওপৰত আজি কোনো আইন তেওঁলোকে মানি লোৱা নাই। গৌৰৱ গগৈয়ে কি মন্তব্য কৰিছে সেই মন্তব্য শুনোৱালো, যে চিণ্ডিকেট যিসকলে চলায় তেওঁলোকৰ ওপৰত ব্যৱস্থা ল'ব নোৱাৰে, কিন্তু যিসকলে ছিট বেল্ট নাবান্ধে বা সেইসকলৰ ক্ষেত্ৰত জঁপিয়াই পৰে ৰাজ্য চৰকাৰ, ৰাজ্য চৰকাৰৰ এনেধৰণৰ নীতি কাৰ বাবে? গৌৰৱ গগৈয়ে যিকেইটা প্ৰশ্ন উত্থাপন কৰিছে, গৌৰৱ গগৈৰ লগত আপুনি সহমত নে যে বাছৰ মালিকক মাতিলে জেৰা কৰিবলৈ, কিন্তু কয়লাৰ সেই মালিক, যি ট্ৰাকৰ মালিক আছিল, কয়লা ট্ৰাকখনৰ মালিক আছিল, সেই মালিকক মাতিবলৈ সাহস কৰিব নোৱাৰিলে, চিণ্ডিকেটৰ কাণ্ডাৰীসকলক মাতিব নোৱাৰে, কিন্তু তাৰ পৰিৱৰ্তে যিসকল লোকে কোনোমতে জীৱন জীয়াই আছে সেইসকল লোকক কেনেদৰে মাতে আৰু সেইসকল লোকক কেনেদৰে অত্যাচাৰ কৰে, কেনেদৰে প্ৰশ্ন কৰে, কেনেদৰে এক প্ৰকাৰ তেওঁলোকক ব্যতিব্ৰস্ত কৰে, এই প্ৰশ্নবোৰ উত্থাপন কৰিছে গৌৰৱ গগৈয়ে। গৌৰৱ গগৈয়ে আৰু কেইবাটাও মন্তব্য কৰিছে, সেই মন্তব্যকেইটা এবাৰ শুনক আৰু তাৰপিছত ভাবক যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰক, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কেনেদৰে সমালোচনা কৰিছে গৌৰৱ গগৈয়ে, আৰু এই সমালোচনাৰ যুক্তিযুক্ততা গৌৰৱ গগৈৰ ক্ষেত্ৰত হৈছেনে নাই, বা গৌৰৱ গগৈয়ে সেয়া সমালোচনা কৰাৰ ক্ষেত্ৰত কেনেধৰণৰ নীতি অৱলম্বন কৰিছে সেয়া অত্যন্ত গুৰুত্বপূৰ্ণ। আৰু কি কৈছিল সেয়া আমি শুনাব বিচাৰিছোঁ। আজি পুলিচ থানা, বিভিন্ন পুলিচ থানাক টার্গেট দিয়া গৈছে যে যদি কোনোবাই সিট বেল্ট পিন্ধা নাই ফাইন, যদি কোনোবাই হেলমেট পিন্ধা নাই ফাইন, যদি কোনোবাই রেড লাইট ক্রস কৰিলে ফাইন, ঠিকই আছে। কিন্তু যেতিয়া কয়লা এটা ট্রাক দেৰগাঁও যেতিয়া বাছৰ লগত দুর্ঘটনা হল, বাছৰ মালিকক জেৰা কৰা গল, কয়লা ট্রাকৰ মালিকক কোনো ধৰণৰ প্ৰশ্ন নাই। আজি অসমৰ ভিতৰত ড্ৰাগছৰ চিণ্ডিকেট চলি আছে, কাঠৰ চিণ্ডিকেট চলি আছে, সুপাৰি চিণ্ডিকেট চলি আছে, তেওঁলোকৰ ওপৰত চিণ্ডিকেট চলোৱা মানুহ ওপৰত কোনো পেনাল্টি নাই, চিণ্ডিকেট চলোৱা মানুহ ওপৰত কোনো ফাইন নাই, চিণ্ডিকেট চলোৱা মানুহ ওপৰত কোনো পুলিচৰ কোনো পদক্ষেপ নাই। এই আইন, এই পেনাল্টি, এই ফাইন মাত্ৰ অসমৰ দুখীয়া মানুহৰ কাৰণে, চিণ্ডিকেটৰ ওপৰত আজি কোনো আইন তেওঁলোকে মানি লোৱা নাই। এইটো হল বর্তমানৰ পৰিৱেশ, এয়া হল বর্তমানৰ।